নমস্কাৰ সকলোকে। চাকৰি সম্বন্ধীয় আন এটা ইম্পৰ্টেণ্ট খবৰ আজি দিব লৈছোঁ। ইতিমধ্যে DEE ফালৰ পৰা 1,750 এছিষ্টেণ্ট টিচাৰ UP এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছে, আৰু এছিষ্টেণ্ট টিচাৰ, ছায়েন্স টিচাৰ এণ্ড হিন্দী টিচাৰ, আৰু তেওঁলোকৰ দৰমহা ক্ষেত্ৰত দিছে যে 14,000-17,000 তেওঁলোকৰ স্কেল ইয়াত দিছে। আৰু কি কি যোগ্যতা লাগিব চাই লওক, যে আছাম টেট আৰু চি টেট দুইটা শ্ৰেণী, দুইটা কেটেগৰিজ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। বয়সৰ ক্ষেত্ৰত দিছে 18-40, 26 হ'লে 42 ইয়াৰ্চলৈকে, OBC হ'লে 43, SC ST হ'লে 45, আৰু PWD হ'লে 50 বছৰলৈকে আপুনি এপ্লাই কৰিব পাৰিব। ইয়াত দিছে যে আপোনালোকৰ জানুৱাৰী 2 তাৰিখৰ পৰা ফেব্ৰুৱাৰী 2 তাৰিখলৈকে এপ্লাই কৰিব পাৰিব 2024 চনৰ। আৰু ইয়াৰ কাৰণে আপোনালোকৰ যোগ্যতা কি কি লাগিব চাই লওক। এছিষ্টেণ্ট টিচাৰ আৰু UP ক্ষেত্ৰত আপোনালোকৰ দিছে হায়াৰ ছেকেণ্ডেৰী আপোনাৰ পাছ হ'ব লাগিব, লগতে আপুনি গ্ৰেজুৱেট হ'ব লাগিব, আপোনাৰ 2 বছৰ ডিপ্ল'মা থাকিব লাগিব, DLED বা আপোনাৰ BED থাকিব লাগিব, আপুনি লগতে আপুনি আছাম টেট বা চি টেট আপুনি পাছ কৰি থাকিব লাগিব। আৰু মাৰ্কছটো দেখিছে ক'ৰ পৰা আহিব, হায়াৰ ছেকেণ্ডেৰীৰ পৰা 5%, গ্ৰেজুৱেশ্যনৰ পৰা 5%, আপোনাৰ ডিপ্ল'মাৰ পৰা 5%, আৰু আপোনাৰ আছাম টেট বা চি টেটৰ পৰা আপোনাৰ 80% মাৰ্কছ আহিব। আৰু NCC যদি আপোনাৰ আছে তেতিয়া আপুনি 5 মাৰ্কছ লাভ কৰিব দিছে। কালচাৰৰ ক্ষেত্ৰত যদি আপুনি কিবা ৰিপ্ৰেজেণ্ট কৰিছে তেতিয়া আপুনি 5 মাৰ্কছ লাভ কৰিব দিছে। টোটেল 100 মাৰ্কছত আপোনাৰ ৰিজাল্ট উলিয়াব ইয়াত। আৰু নেক্সট আছে আপোনাৰ এছিষ্টেণ্ট টিচাৰ ছায়েন্সৰ ক্ষেত্ৰত একেই, হায়াৰ ছেকেণ্ডেৰী উইথ আপুনি BSc আপোনাৰ পাছ হ'ব লাগিব, লগতে আপোনাৰ 5% ইয়াত আহিব দিছে। আৰু ডিপ্ল'মাৰ ক্ষেত্ৰতো 5% মাৰ্কছ দিব ইয়াত দিছে, আৰু আছাম টেট বা চি টেটৰ ক্ষেত্ৰত দেখি 80% মাৰ্কছ তাৰ পৰা উলিয়াব। NCC থাকিলে আপুনি চি থাকিলে 5 মাৰ্কছ লাভ কৰিব ইয়াত দিছে। নেক্সট আছে আপোনাৰ হিন্দী টিচাৰৰ ক্ষেত্ৰত ইয়াত দিছে হায়াৰ ছেকেণ্ডেৰী, লগতে আপোনাৰ হিন্দী ছাবজেক্টটো আপুনি গ্ৰেজুৱেশ্যনত এটা মেজৰ ছাবজেক্ট হিচাপে পঢ়িব লাগিব, তেতিয়া আপুনি এপ্লাই কৰিব পাৰিব ইয়াত দিছে। লগতে আপোনাৰ DLED থাকিব লাগিব, আছাম টেট বা চি টেট আপুনি পাছ কৰি থাকিব লাগিব দিছে। আৰু ইম্পৰ্টেণ্ট কি আছে চাই লওঁ আমাৰ কাৰণে, আৰু অনলাইন ফৰ্মখন ইয়াত দেখুৱাই দিছে আপোনালোকে চাই লওক, আপোনালোকে যিসকলে যিসকলে এপ্লাই কৰিব সেইখনৰ কাৰণে গুৰুত্ব আপোনাৰ ডকুমেণ্টছ কি কি লাগিব তাকো চাই লওক। ফটো, HSLC এডমিট কাৰ্ড, HSLC মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট, গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট, এনি আদাৰ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট, হায়াৰ এডুকেশ্যন আপুনি কৰি আছে কিবা পঢ়ি আছে তালৈ, DLED বা BEDৰ মাৰ্কশ্বিট চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, PRC চাৰ্টিফিকেট, আপোনালোকৰ A TET বা CTETৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট, আৰু যদি আপুনি ইয়াত দিছে যে PWD কেণ্ডিডেট হয় তেতিয়া আপোনাৰ চাৰ্টিফিকেট লাগিব, এক্স ছাৰ্ভিচমেন হ'লেও আপুনি চাৰ্টিফিকেট দিব লাগিব, আৰু স্কেন আপোনাৰ ফটো স্কেন কৰি দিব লাগিব। এয়াই আছিলে আজি গুৰুত্বপূৰ্ণ খবৰটো। প্ৰথমবাৰ যদি ভিজিট কৰিছে আপুনি আমাৰ চেনেলত এটা ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন অন কৰি দিব। থেংক ইউ।